বন্ধুসকল নিজৰ ফটোৰ ষ্টিকাৰ বা আনৰ ফটোৰ ষ্টিকাৰ হোৱাটছএপত কেনেকৈ এনেদৰে বনাই সেন্ড কৰিব পাৰি আজি এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকক দেখাম। ষ্টিকাৰ বনাব বিচৰা ফটোখনত যদি বেকগ্ৰাউণ্ড ৰিমুভ কৰিব বিচাৰে তাৰ বাবে বেকগ্ৰাউণ্ড ইৰেজাৰ এটা এপ ডাউনলোড কৰি ল'ব পাৰে, নহলে গুগলত যাই বিজি ৰিমুভাৰৰ জৰিয়তে আপুনি ফটোৰ বেকগ্ৰাউণ্ড ৰিমুভ কৰি ল'ব পাৰিব। এতিয়া প্লে ষ্টৰত গৈ সাৰ্চ কৰিছোঁ বেকগ্ৰাউণ্ড ইৰেজাৰ। এই এপটো আপুনি ডাউনলোড কৰি ল'ব পাৰে, নতুবা গুগলত যাই বিজি ৰিমুভাৰৰ জৰিয়তেও আপুনি ফটোখনৰ বেকগ্ৰাউণ্ড ইৰেজ কৰিব পাৰিব। হোৱাটছএপৰ ষ্টিকাৰ বনোৱাৰ আগতে ৰিমুভ বেকগ্ৰাউণ্ডত যাই দুখন ফটোৰ বেকগ্ৰাউণ্ড ইৰেজ কৰি ল'ম। দুখন ফটো লৈছোঁ, প্ৰথমতে এই ফটো দুখনৰ বেকগ্ৰাউণ্ড ৰিমুভ কৰি লৈছোঁ। তাৰপিছত আকৌ প্লে ষ্টৰত গৈ ষ্টিকাৰ মেকাৰ ফৰ হোৱাটছএপ এপটো ডাউনলোড কৰি ল'ম। মোৰ অলৰেডি এই এপ্লিকেশ্যনটো ডাউনলোড কৰা আছে, তাৰ কাৰণে অপেন কৰি দেখাম। এতিয়া ক্ৰিয়েট ষ্টিকাৰ পেকত ক্লিক কৰি দিছোঁ। ক্লিক কৰি দিয়াৰ পিছত ডাইৰেক্টলি আপোনাৰ ফোন গেলাৰী আহি যাব। এতিয়া বেকগ্ৰাউণ্ড ৰিমুভ কৰা ফটো এখনত ক্লিক কৰি দিছোঁ। তাৰপিছত ক্ৰিয়েটত ক্লিক কৰি দিছোঁ। যদি আপুনি ফটোখনৰ নাম দিব বিচাৰে ইয়াতে নাম দিব পাৰিব। তাৰপিছত প্লাছ চিনত ক্লিক কৰি আকৌ এখন ফটো এড কৰি ল'ম। তাৰপিছত ক্ৰিয়েট কৰি লৈছোঁ। তাৰপিছত এড টু হোৱাটছএপত ক্লিক কৰি দিয়ক। তাৰপিছত হোৱাটছএপত ক্লিক কৰি দুখন ফটো এড কৰি ল'ম। এতিয়া হোৱাটছএপত আহিছোঁ। হোৱাটছএপত আহি তলৰ পিনে ষ্টিকাৰত গৈছোঁ আৰু এতিয়া যি দুখন ফটো ষ্টিকাৰ বনাইছিলোঁ সেই ফটো দুখন হোৱাটছএপত সেন্ড কৰি দিম। এনেকৈ নিজৰ বা আনৰ ফটোৰ ষ্টিকাৰ হোৱাটছএপত বনাই সেন্ড কৰিব পাৰি। ধন্যবাদ।